প্ৰাইভেট ভেকেন্সি পুনৰটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আজিৰ 1 নম্বৰ পোষ্টটো হৈছে হোটেল জব ভেকেঞ্চিৰ ফৰ। হোটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো হৈছে ফ্ৰণ্ট অফিচ মেনেজাৰ, ছেকেণ্ড পোষ্টটো হৈছে এডমিন একাউণ্টছ এচিষ্টেণ্ট, ইয়াৰ পিছতে আছে হাউচ কিপিং বয়, ছিকিউৰিটি কুম ড্ৰাইভাৰ আৰু ৱেটাৰ। তো এইকেইটা পোষ্ট মুকলি কৰা হৈছে এখন মঙলদৈ হোটেলৰ ফালৰ পৰা। জব লোকেশ্যনটো মঙলদৈ। যদি পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয়, ইয়াতে দুটাকৈ কণ্টেক্ট নম্বৰ দিয়া হৈছে 7635997901, আনটো হৈছে 8638778580। এই নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে পোষ্টকেইটাৰ বিষয়ে যদি এতকৈ অধিক আৰু কিবা জানিব বিচাৰে, সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। ইয়াৰ লাষ্ট ডেটটো মেনশ্যন কৰা হোৱা নাই। যদি পোষ্টকেইটা শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। চ' বন্ধু বান্ধৱীসকল, আজি ৱৰ্ক ফ্ৰম হোমৰ প্ৰাইভেট জববোৰ লৈ আহিছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে অকণো স্কিপ নকৰাকৈ চাই যাব। ইয়াৰ পিছতে আজি 2 নম্বৰ পোষ্টটো হৈছে ভেকেঞ্চিৰি ফৰ মেনেজাৰ এট গুৱাহাটী বেছ MNC। গুৱাহাটী বেছ MNC কোম্পানীৰ ফালৰ পৰা মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। চেলাৰী 45,000 টকা প্ৰতিমাহে দিয়া হ'ব। ইয়াৰ লগতে PF আৰু SIC ইঞ্চুৰেঞ্চ পাই যাব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয়, গুৱাহাটীত যদি আপোনালোকে এই পোষ্টটো কৰিব বিচাৰে, ইয়াতে এটা কণ্টেক্ট নম্বৰ দিয়া হৈছে। ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে, তাতে আপোনালোকে যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। নম্বৰটো হৈছে 9365872877। এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে, সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। এই পোষ্টটোৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। যদি পোষ্টটো শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে যি 3 নম্বৰ পোষ্টটো হৈছে এক্সেলেণ্ট অপৰচুনিটি ফৰ ৰিটায়াৰ্ড পাৰ্চন এণ্ড হাউচৱাইফ। পোষ্টটো মুকলি কৰা হৈছে ৰিটায়াৰ্ড পাৰ্চন আৰু হাউচৱাইফসকলৰ কাৰণে। পোষ্টটো কৰি আপোনালোকে প্ৰতিমাহে দৰমহা পাব 45,000 টকা প্লাছ PF পাই যাব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয়, 7002692006 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে, সকলোখিনি ভালদৰে আপোনালোকে এই নম্বৰটোত যোগাযোগ কৰি জানি ল'ব পাৰিব। এই পোষ্টটোৰ কাৰণে অনলি ৰিটায়াৰ্ড পাৰ্চন আৰু হাউচৱাইফ বিচৰা হৈছে। বাকী যোনসকল কেণ্ডিডেট, সেইসকল কেণ্ডিডেটে এই পোষ্টটোৰ কাৰণে আবেদন নকৰিব। তো যোনসকল ৰিটায়াৰ্ড পাৰ্চন আছে, হাউচৱাইফ আছে, সেইসকলেহে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। পোষ্টটোৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। যদি পোষ্টটো শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজিৰ 4 নম্বৰ পোষ্টটো হৈছে ৱৰ্ক ফ্ৰম হোম ভেকেঞ্চিৰি ফৰ ৰিটায়াৰ্ড পাৰ্চন হাউচৱাইফ ফৰ গুৱাহাটী। তো এই পোষ্টটো মুকলি কৰা হৈছে ৰিটায়াৰ্ড পাৰ্চন আৰু হাউচৱাইফসকলৰ কাৰণে। গুৱাহাটীত পোষ্টটো মুকলি কৰিছে। ঘৰতে থাকি কৰিব পাৰিব ৱৰ্ক ফ্ৰম হোম ভেকেঞ্চিৰি। চেলাৰী দিয়া হ'ব 50,000 টকা প্লাছ PF পাই যাব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে 7002187521 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব। লগতে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে, সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। ইয়াৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। যদি পোষ্টটো শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। চ' বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট। যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব। আৰু ভিডিঅ'টো যদি চাই ভাল পায়, ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। ইয়াৰ পিছতে আজি 5 নম্বৰ পোষ্টটো হৈছে ভেকেঞ্চিৰি ফৰ ৰিটায়াৰ্ড এমপ্লয় ফৰ MNC। তো এই পোষ্টটো MNC কোম্পানীৰ ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে ৰিটায়াৰ্ড এমপ্লয়সকলৰ কাৰণে। ইয়াৰ কাৰণে চেলাৰী দিয়া হ'ব 50,000 টকা প্লাছ PF এণ্ড SIC ইঞ্চুৰেঞ্চ দিয়া হ'ব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয়, ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 9707622198 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে, সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। চ' বন্ধু বান্ধৱীসকল, এই পোষ্টটোৰ কোনো লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। যদি পোষ্টটো শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। চ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে।
ভিডিওটো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নেপাহৰিব। আমাৰ চেনেলত যদি আপুনি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। আমাৰ চেনেলৰ এনেধৰণৰ প্ৰাইভেট জবৰ আপডেটৰ ন'টিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে। আজিলৈ ইমানেই, পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ।